হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া মাত্ৰ আহি পাইছোঁ ডিউটিৰ পৰা আৰু ইমান বেছি ভোক লাগি আহিছে। তো ড্ৰেছ চেঞ্জ কৰাই নাই, ভাবিছোঁ কিবা এটা বনাই মেলি খাই লওঁ, তাৰপিছত ড্ৰেছ চেঞ্জ কৰি মেলি ৰাতিৰ সাজত কি বনাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। কিন্তু তাৰ আগতে মোৰ পেটৰ ভোকটোতো মৰিব লাগিব ন, তেতিয়া সেইটো কাৰণে কাৰণ ভাত বনোৱালৈকে যিহেতু টাইম আছে, এতিয়া 6টা বাজিছেহে, গতিকে ময়ো আহি পাইছোঁহে। পেটটো অলপ ঠাণ্ডা কৰি লওঁ কিবা এটা খাই মেলি, তাৰপিছত আজি ৰাতিৰ সাজত কি বনাওঁ আপোনালোকক দেখাইছোঁ। সেইকাৰণে মানে কি ড্ৰেছ পাতি চেঞ্জ কৰাই নাই, ডিউটিৰ পৰা অহাৰ ভাজে তেনেকেই মানে জল্দি কিবা এটা বনাই মেলি খাই লওঁ বুলি ভাবিছোঁ। কিন্তু কি বনাওঁ আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰোঁ। তাৰপিছত আজি ৰাতিৰ সাজত কি বনাম সেইখিনিও আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু আপোনালোকৰ সকলোলৈকে এটা মোৰ বিশেষ অনুৰোধ, যিসকলে এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আৰু ফেচবুক পেজটো ফ'ল' কৰা নাই, ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইব কৰা নাই বা ফ'ল' কৰা নাই, তো প্লিজ মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। জল্দি যাতে মোৰ 1K ছাবস্ক্ৰাইবাৰ হৈ যায়। আৰু 1K ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছত আপোনালোকে মোৰ চেনেলত বহুত ভাল ভিডিঅ' পাব দেখা, কাৰণ এটা মানে কি ছাপোৰ্ট আহিব ন, যে মোৰ ইমানখিনি হৈ গ'ল, তো আৰু বেছি ভাল ভিডিঅ' বনাব লাগে, তেতিয়া আৰু বেছি ছাবস্ক্ৰাইবাৰ হ'ব, তেনেকুৱা এটা মানে কি সাহস আহিব। সেইকাৰণে কৈছোঁ আপোনালোকক যে প্লিজ যিমান পাৰে মোক ছাপোৰ্ট কৰিব। আপোনালোকে যিসকলে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকৰ ফেমিলি ফ্ৰেণ্ড চবৰেলৈকে ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব, যাতে মোৰ জল্দি 1K ছাবস্ক্ৰাইবাৰ হৈ যায়। আৰু 1K ছাবস্ক্ৰাইবাৰ হৈ গ'লে আপোনালোকে মোৰ চেনেলত বহুত কিবা কিবি দেখিব, তো প্লিজ জল্দি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #Pooja Das Morigaon, PW লিখোঁ, Pooja Das Morigaon বুলি লিখা আছে। আৰু মই ডেছক্ৰিপশ্যনত লিংকটো দিও থৈ দিম, তো গৈ পেলাই ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে ফেচবুকত চাই থাকে, প্লিজ মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ইউটিউবত গৈ ছাবস্ক্ৰাইব কৰি দিব। আশা কৰিছোঁ ইমানখিনি আপোনালোকৰ পৰা। তো সেই এতিয়া কি খাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। বনোৱা ষ্টাৰ্ট কৰোঁ। এতিয়া মই বনাবলৈ লৈছোঁ এয়া চুজি বনাবলৈ লৈছোঁ। তো আজি কি হৈছে, গাখীৰ নাই, নহ'লেতো মই আহি পিনে ডিউটিৰ পৰা আহি পিনে মানে কি গাখীৰ আৰু হৰলিক্স খাওঁ, কিন্তু আজি গাখীৰ নাই, সেইটো কাৰণে ভোক লাগিছে। এতিয়া কি খাওঁ, চাহ আৰু বিস্কুট খাব মন যোৱা নাই, চাহ আৰু বিস্কুট খালে ভোক নমৰিব। সেইটো কাৰণে ভাবিছোঁ ভাত বনাবলৈ যিহেতু টাইম আছে এতিয়ালৈকে, সেইকাৰণে চুজি বনাই খাই লওঁ বুলি ভাবিছোঁ। তো চুজি বনাওঁ, আৰু চুজি কেনেকৈ বনাওঁ মই দেখাই আছোঁ, উইদাউট গাখীৰ। যিহেতু আজি গাখীৰ নাই, মেক্সিমাম টাইম মই চুজি বনালেও যেনেকৈ মই গাখীৰ আৰু হৰলিক্স খাওঁ, তেনেকৈ চুজি বনালেও মই গাখীৰৰ লগতে চুজি বনাওঁ। কাজু বাদাম কিচমিচ যি থাকে, ইলাচি চিলাচি দি তেনেকৈ চুজি বনাওঁ। কিন্তু আজি চব মানে কি ঘৰ খালী হৈ আছে, একো নাই, চুজি মানে গাখীৰটো নাই, তাৰ বাহিৰে কাজু বাদাম কিচমিচ একো নাই। ইলাচি আছে চাগে, দিম চাগে, কিন্তু গাখীৰ চাখীৰ নোহোৱাকৈ কেনেকৈ চুজি বনাই খাওঁ আপোনালোকক দেখাই আছোঁ টেষ্টিকৈ। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ। একচুৱেলি গেছৰ চিলিণ্ডাৰ চুইচে দিয়া নাই, জ্বলাব গৈ আছোঁ, গেছ কেনেকৈ জ্বলিব সেইটো কথা। এতিয়া কেৰাহীখনতে বনাম বুলি ভাবিছোঁ, কিয়নো অলপ বেছিকৈ বনাম, সেইটো কাৰণে অলপমান ৰাতিপুৱালৈকেও থ'ম চাহৰ লগত খোৱাৰ কাৰণে, সেইকাৰণে অলপমান বেছিকৈ বনাম, সেইকাৰণে কেৰাহীখনতে বনাম। আৰু যেতিয়া মই কমকৈ বনাওঁ তেতিয়াহ'লে চাহ বনোৱা চচটোতে বনাওঁ, কিন্তু আজি অকণমান বেছিকৈ বনাম। আৰু আচলতে কি হয়, চুজিখিনি ভাজি ল'ব লাগিব, নহ'লেতো কেঁচা লাগিব। আৰু ভাজি লোৱাৰ কাৰণে কেৰাহীখনত বনালে সুবিধাও হয়, আহল বহল বস্তু যিহেতু ভাজিবলৈ সুবিধাও হয়, সেইটো কাৰণেও ঘি দি পেলাই বনাম চুজি, ঘিত ভাজি ল'ম চুজিখিনি একচুৱেলি। আৰু ঘি বুটলটো না মই খাই থাকোঁ ন ঘি, সেইকাৰণে মানে শেষ হৈছে আৰু। তো অলপ তলতে আছে, সেইখিনি মানে জুইৰ ওচৰত দিম, তেতিয়া ঘিটো গলি যাব, তেতিয়া মানে কি কেৰাহীত দিবলৈ ভাল হ'ব।
চুজিখিনি দি দিলোঁ। দেখিলে আপোনালোকে এতিয়া চুজিৰ লগত দিম নিমখ অকণমান, কিয়নো নিমখ দিলেহে চুজিৰ সোৱাদটো আহিব, সেইকাৰণে নিমখ অকণমান দিম আৰু চেনি দিম। চেনি আৰু নিমখ মিক্স কৰি চুজিখিনি ঘিত ভাজি ল'ম। আৰু চেনি দিম, চেনি মানে ইমান বেছি ভোক লাগি আছে, এনেকুৱা লাগি আছে মানে কি কেতিয়া হ'ব চুজি, কেতিয়া খাম, এনেকুৱা লাগিছে। মানে ইমান বেছি ভোক লাগি আছে। আজি বহুত সোনকালে ভাত খাইছিলোঁ, সেইকাৰণে ভাজি আছোঁ চুজি। একদম মানে ৱেইট কৰিব পৰা নাই আৰু কেতিয়া হ'ব লাগি আছে। জুইটোও বহাই দিছোঁ, তথাপিও টাইমটো লাগিব অকণমান। চেনি দিবলৈ পাহৰিয়ে গৈছিলোঁ মই, চেনি দিব লাগে। চেনি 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 2 চামুচ আধা দিছোঁ। এইখন হৰলিক্সৰ চামুচেদি 2 চামুচ আধা দিছোঁ। এতিয়া দি দিওঁ পানী। মই এনে সকলো বস্তুতে গৰম পানী দিওঁ, কিন্তু আজি চুজি ঠাণ্ডা পানী দি বনাম, কিয়নো গৰম পানী কৰি থকা টাইম নাই মানে, আৰু জল্দি জল্দি হ'ব লাগে, খাব লাগে, তো সেইকাৰণে আজি ঠাণ্ডা পানীয়ে দিয়ে বনাম আৰু চুজি। মোৰ এটা অভ্যাস, মই বনাই থাকোঁতে এনেধৰণে কাপোৰ লৈ গেছটো মচিয়াই থাকোঁ, মানে লেতেৰা হ'বই নিদিওঁ। মোৰ মানে অভ্যাস। লাগিলে যিয়ে খাওঁ যিয়ে কৰোঁ, কিটচেন একদম ক্লিন হৈ থাকিব লাগিব, ঘৰ চৰ ক্লিন হৈ থাকিব লাগিব। তো সেয়া আৰু ডিচিপ্লিন বস্তুটো মানে মই বহুত বেছি ভাল পাওঁ। মানে যোনটো বস্তু য'ত থাকিব লাগে তাতে থাকিব লাগে, মানে বিচাৰিলে যাতে পাওঁ, মানে কি সময়ত যাতে বহুত বেছি বিচাৰি ফুৰিব নালাগে দৌৰা দৌৰিকৈ, তেনেকুৱা মানে বহুত ডিচিপ্লিন হওঁ মই, আৰু বহুত ক্লিনকৈ ৰাখোঁ বস্তুবোৰ। আৰু চুজি যদি ঘিত ভাজি গাখীৰ চাখীৰ দি বনাই খোৱা যায়, কি টেষ্টি লাগে, ইলাচি দি খালে বহুত টেষ্টি লাগে। सूजी का हलवा। তো এতিয়া চুজিখিনি সাৰ্ভ কৰোঁ, আৰু সাৰ্ভ কৰি খাওঁ। খাই মেলি ড্ৰেছ পাতি চেঞ্জ কৰি ঘৰুৱা ড্ৰেছ পিন্ধি তাৰপিছত ৰাতি সাজত কি বনাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। কিন্তু আপোনালোকে একদম পাহৰি নাযাব, মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ প্লিজ প্লিজ, ছাবস্ক্ৰাইব কৰি দিব। गरम गरम सूजी का हलवा, गरम गरम सूजी हलवा। খাই লোৱাৰ পিছত আৰু এটা বহুত ধুনীয়া বস্তু এটা দেখাইছোঁ আপোনালোকক, চাই থাকিব হা ভিডিঅ'টো শেষলৈ। বহুত ধুনীয়া এটা বস্তু দেখাই দিছোঁ, চাই থাকক। এয়া ইয়াত কি আছে মই উলিয়াই দেখাই আছোঁ। মাছজনী চাই পিনে আপোনালোকে কমেণ্টত ক'ব দেই, সৰিয়া মাছ হয় নে কান্ধুলি মাছ হয়।
ক'ব কমেণ্টত, মই নকওঁ। এইপিনে মাছ ফ্ৰাই কৰি আছোঁ, মাগুৰ মাছ এটা 4 পিচ হৈছে আৰু এই দুজনী কি মাছ নাজানো, বাকলটো অলপ ক'লা ক'লা মাছ দুজনী, নামটো মই নাজানো। তো ফ্ৰাই কৰি আছোঁ। তাৰপিছত আকৌ এইপিনে এইখিনি ৰৌ মাছ 4 পিচ ফ্ৰাই কৰি নমাই ৰাখিলোঁ আৰু এইখিনি এতিয়া ফ্ৰাই কৰি আছোঁ। আৰু এইপিনে এয়া শিঙি মাছ জীয়াই ৰাখিছোঁ বৈয়ামত, পানীত জীয়াই ৰাখিছোঁ, কিয়নো এইটো শিঙি মাছ দুটা পূৰা জীয়াত হৈ আছে, সেইটো কাৰণে। আৰু মাগুৰ মাছটো অলপ মানে কি মৰা নাছিলে, কিন্তু অলপ মানে কি কমজুৰি যেন হৈছে, সেইকাৰণে ভাবিছোঁ ৰাতিপুৱালৈ মৰি যাব চাগে, সেইকাৰণে এই মাছৰ লগতে ফ্ৰাই কৰি ৰাখিছোঁ। আৰু এয়া মোৰ গোটেইবোৰ মাছ ফ্ৰাই কৰা হৈ গ'ল, একেলগে নমাই ৰাখিছোঁ। আৰু গোটেইবোৰ মাছৰ আঞ্জা মই একেলগে নবনাওঁ, কাৰণ সকলোবোৰ মাছ যিহেতু বেলেগ বেলেগ হয়। এই 4 পিচ আছে ৰৌ মাছ আছে, এই 4 পিচ, আৰু এই 4 পিচ আছে শিঙি মাছ, আৰু এই 4 পিচ আছে মাগুৰ মাছ, আৰু এই 2 পিচ আছে খৰিয়া মাছ। যিহেতু মাছজনী ডাঙৰ আছিলে, গতিকে মই গোটাই ফ্ৰাই কৰিবলৈ টান পালোঁ, সেইটো কাৰণে মানে কি 2 পিচকৈ ফ্ৰাই কৰিলোঁ। আৰু এই মাজৰ দুজনী আছে, কি মাছ মই নাম নাজানো, সকলোবোৰ মাছ একেলগে নবনাওঁ, বেলেগ বেলেগ মাছ বেলেগ বেলেগ দিনত বেলেগ বেলেগ আঞ্জা বনাম। আৰু কেতিয়া কেতিয়া কি মাছৰ কি আঞ্জা বনাওঁ, সকলোবোৰ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম যিমানখিনি মই জানো। তো ভিডিঅ'বোৰ আপোনালোকে চাই যাব আৰু মোক ছাপোৰ্ট কৰি যাব বুলি আশা ৰাখিছোঁ। তো এয়া সকলোবোৰ মাছ ফ্ৰাই কৰি ৰাখিলোঁ। তো সেয়াই সিমানখিনি আছিল। তো যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ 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 আপোনালোকেও ছাবস্ক্ৰাইব কৰিব, আপোনালোকৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ লগেও ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব, যাতে মোৰ সোনকালে 1K ছাবস্ক্ৰাইবাৰ হৈ যায়। যিসকলে মোৰ ফেচবুকত ভিডিঅ'বোৰ চাই থাকে, ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰি দিব, মই আইডিবোৰ তলতে দি দিম। তো আপোনালোকে গৈ পেলাই ফ'ল' কৰি দিব, আৰু প্লিজ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ, তেন্তে বাই বাই, গুড নাইট।